Hello everyone, welcome back to my channel. So আজি লৈ আহিছো এটা সিম্পল চাই ৰেচিপি যোনটো আমি চাহৰ লগত খাব পাৰো যেতিয়া ভাগৰি আহো একো বনাবলে মন না যায় তেতিয়া হলে এটো ৰেচিপি বহুত কাম দিয়ে সো একদম মিনিমাল ইনগ্ৰেডিয়েন্টস বইল চাউমিন ক্যাবেজ পিয়াজ জলকীয়া নিমখ আৰু জালুকৰ গুৰি আৰু একো না লাগে সো ইয়াতে মই সব মোৰ ইনগ্ৰেডিয়েন্টস খিনি লৈ লৈছো চাউমিন খিনি বইল কৰি লৈ লৈছো পিয়াজ জলকীয়া বন্ধাকবি কাটি লৈ লৈছো সো ইতিয়া এটা ডাঙৰ চাই মিক্সিং বাউলত মই কি কৰিম ফাৰ্ষ্টতে মই সবজিখিনি দি দিম যিখিনি মই কাটি থৈছিলো বন্ধাকবি পিয়াজ জলকীয়া খিনি মই দি দিম আৰু তাৰে পিছত দুটা কণী মই এতে ফেটি লম কণীটো ফেটাৰ টাইমত মই নিমখ আৰু জালুকৰ গুৰি একোৱে ব্যৱহাৰ কৰা নাই জাস্ট নৰ্মাল কে কণীটো ভাঙি পেলাই মই ফেটি লৈছো তাৰে পিছত মই সবজিখিনি যে থৈছিলো তাৰ ওপৰত মই কণীখিনি দি দিম আৰু ইয়াতে বইল কৰি থোৱা চাউমিনখিনি মই ওপৰত দি দিম গোটেইখিনি চাউমিন মই দিয়া নাই অলপমান থৈ দিছো তো এতিয়া মই ইয়াতে নিমখ সোৱাদ অনুসৰি আৰু জালুকৰ গুৰি দি দিম সো নিমখ মই অলৰেডি চাউখিনি বইল কৰা টাইমত দি দিছিলো সো সোৱাদ অনুসৰি আপোনালোকে দি দিব আৰু ইয়াতে থাকিল জালুক সো মই আপোনালোকে দেখিছিল মই চিলিজো দিছিলো বাট আমাৰ ঘৰৰ মানুহে অলপমান জ্বলা খায় কাৰণে মই জালুকো দিছো সো এটো আপোনালোকে চাই লব যদি সৰু লৰা চলি আছে তেন্তে এটো এভয়েড কৰিব জালুক আৰু জলকীয়াৰ গুৰি তো এটা ভালকে মই এখন ডাঙৰ হেটাৰে ভালকে মিক্স কৰি লম আৰু ইয়াতে অলপমান গাখীৰ দি দিছো যাতে বস্তুখিনি ভালকে আপোনাৰ কম্বাইন হৈ যায় তো ভালকে আপোনালোকে মিক্স কৰি লব এটা ডাঙৰ চাই মিক্সিল বাউলত মিক্স কৰি হৈ গল আৰু এতিয়া মই এখন তাৱা গৰম হ'ব দিছো যিকোনো তাৱা ব্যৱহাৰ কৰিব পাৰে ননষ্টিক তাৱা হলে অলপ বেছি ভাল তেতিয়া লাগি নধৰে তেলটো গৰম হ'ব দিছো ৰিফাইন তেল লৈছো মই সো তেলটো গৰম হ'ব দিছো আৰু এয়া মই চাউমিনখিনি দি দিছো ইয়াৰ ওপৰত যোনখন হেটাৰে মিক্স কৰিছিলো হেখন হেটাৰে মই ফাৰ্স্ট দি দিছো আৰু ভালকে মই আপোনালোকে দেখা পাইছে মই বহলাই দিছো যাতে এটা জাগাতে বস্তুখিনি নাথাকে ইভেনলি স্প্ৰেড হৈ যায় তো এটো মই লো ফ্লেম কৰি দিছো লো ফ্লেম কৰি দি পেলাই মই এখন আপোনাৰ বহল হেটা স্পেটুলা বুলিও কয় বা বহল হেটা ভালকে ওপৰত প্ৰেছ কৰি দিছো যাতে কণী যোনখিনি আছে যেহেতুকে আমি কণী দিছো যাতে কণীখিনি কেঁচাই নাথাকে বা কেঁচা থকাৰ গোন্ধটো নাহে সো এনেকে ভালকে মই ওপৰত এনেকে প্ৰেছ কৰি দিছো আৰু যেতিয়া আমি গম পাম যেটো বস্তুটো উঠি আহিছে অলপ চাউমিনখিনি তেতিয়া মানে আমি উল্টাব পৰা এটো হৈ গৈছে সো এইখিনি আমি উলটাই দিম উলটাই দিয়াৰ পিছত আকৌ এবাৰ প্ৰেছ কৰি মিডিয়াম টু লো ফ্লেম কৰি পেলাই বনাই লম সো মোৰ এখন বনোৱা হৈ গল আৰু হেনেকে মই বাকি কেখনো বনাই ললো ফাইনাল প্ৰডাক্ট সো ভিডিওটো চাই কেনেকুৱা পালে নিশ্চয় জনাব কমেন্ট সেকশনত আৰু লাইক শেয়াৰ সাবস্ক্ৰাইব কৰিব নাপাহৰিব থ্যাংক ইউ মোৰ ভিডিওটো চোৱাৰ বাবে কেনেকুৱা হল নিশ্চয় জনাব দেই জনাবলে নাপাহৰিব বাই বাই